নমস্কাৰ বন্ধু-বান্ধৱীসকল সকলোকে মই মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল আজি মই আলোচনা কৰিম যে আমি নোটছ কেনেকৈ বনাব লাগে আৰু সেই নোটছৰ পৰা আমি কেনেকৈ ৰিভিজন দিব পাৰোঁ। বহুতে মোক সুধি আছিলে যে মেথছৰো নোটছ বনাব লাগে নেকি নে অকল জেনেৰেল ষ্টাডিজ ধৰক হিষ্ট্ৰী, জিঅ'গ্ৰাফী এইবোৰৰ নোটছ বনালে হৈ যাব। মেথছৰ অকল ভিডিঅ' চালে বা প্ৰেক্টিচ কৰিলেই হৈ যাব নেকি তেনেকৈ বহুতে মোক কুৱেশ্যন কৰি আছিলে। গতিকে মই আপোনালোকক জনাব বিচাৰিছোঁ যে নোটছ গোটেই ছাবজেক্টছৰে লাগে বনাব আমি। মেথছৰো লাগিব, ৰিজনিঙৰো লাগিব, ইংলিছৰো লাগিব আৰু বাকী GSৰো লাগিব, কাৰেণ্ট এফেয়াৰ্ছৰো লাগিব। মুঠতে নোটছ আপোনালোকে বনাবই লাগিব। নোটছ বনালে আপোনালোকৰ বহুতখিনি সুবিধা হয়। ধৰক আপোনালোকে এতিয়া ইউটিউবৰ পৰা পঢ়ি আছে, প্ৰেক্টিচ কৰি আছে, আপোনালোকে নতুন নতুন পঢ়িছে গতিকে কনচেপ্টখিনি আপোনালোকৰ মনত আছে। যেতিয়া আপোনালোকে আকৌ নতুন নতুন বেলেগ বেলেগ টপিক পঢ়িব বা GS পঢ়িব, ৰিজনিং পঢ়িব, তেতিয়া মেথছৰ কোনোবা এটা কনচেপ্ট আপোনালোকে পাহৰি যাব পাৰে। যেতিয়া পাহৰি যাব তেতিয়া আকৌ সেই ভিডিঅ'টোত ক'ত চাইছিলে, কোনটো ভিডিঅ' চাইছিলে, সেই ভিডিঅ'টোত চাৰ্চ কৰি তাত আকৌ কোনটো টপিক পঢ়িছিলে, গতিকে এতিয়া এটা বহুত প্ৰব্লেম ক্ৰিয়েট কৰে। তো আপোনালোকে যদি নোটছ আপোনালোকৰ ৰেডিমেড নোটছ থাকে তো আপোনালোকৰ নোটছত চালে আপোনালোকৰ কনচেপ্টটো আকৌ মনত পৰিব বা কুৱেশ্যনখিনি আপোনালোকৰ ৰিভিজন দিয়াত সুবিধা হ'ব। গতিকে নোটছ বনাবই লাগে। মেথছৰ হওক, ৰিজনিঙৰ হওক, ইংলিছ হওক, জেনেৰেল ষ্টাডিজ হওক, গোটেইখিনিৰে নোটছ বনাব লাগে। আৰু নোটছ বনালে আপোনালোকৰ এক্সামৰ আগদিনা ৰাতি আপোনালোকৰ ৰিভিজন দিয়াত সুবিধা হয়। আপোনালোকে খুব সোনকালে গোটেই বস্তুখিনি আপোনালোকৰ কনচলিডেট কৰিব পাৰে। গতিকে নোটছ মেকিংটো বহুত ইম্পৰ্টেণ্ট। আৰু নোটছ আপোনালোকে যে বনাব, কেনেকৈ বনাব, কি কি লিখিব নোটছত, কম টাইমৰ ভিতৰত কেনেকৈ ইফেক্টিভ নোটছ বনাব আৰু সেই নোটছখিনি আপোনালোকে কেনেকৈ ৰিভিজন দিলে আপোনালোকৰ সোনকালে মনত থাকিব, এই গোটেইখিনি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। আহক ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। বন্ধু-বান্ধৱীসকল, এতিয়া আহিছোঁ আমি মেইন টপিকটোলৈ যে হাউ টু মেক নোটছ ফৰ কম্পিটিটিভ এক্সামছ। যিকোনো এক্সামৰ কাৰণে আমি কেনেকৈ নোট বনাব পাৰোঁ। আজি আমি অকল মেথছৰ কথাই পাতিম, বাকী ৰিজনিং, ইংলিছ বা GSৰ কথা আজি ডিছকাছ নকৰোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব পাৰে। আৰু মেথছৰ যদি নোটছৰ কথা কওঁ, আমি মেথছত কিন্তু আমি ডিটেইল নোটছ বনাব লাগে। আমি গোটেই ডিটেইলছত গোটেই কনচেপ্টছ হওক, ফৰ্মুলা হওক, আমি গোটেই ডিটেইলছত লিখিব লাগে। GSত কেতিয়াবা কি হয়, আমি ডিটেইলছত নবনালেও হৈ যায়, কিন্তু মেথছ হওক বা ৰিজনিং হওক আমি নোটছ ডিটেইলছত বনাব লাগে। গতিকে তাৰ আমি কেইটামান ষ্টেপ আছে নোটছ আপোনালোকে বনোৱাৰ আগতে আপোনালোকে কি কি কৰিব সেইখিনি ডিছকাছ কৰি লৈছোঁ। যে টিচাৰ অৰ ইউটিউব চেনেল, আপোনালোকে যদি ইউটিউবৰ পৰা পঢ়ে, টিচাৰ যদি আপোনালোকৰ কোনোবা পাৰ্টিকুলাৰ টিচাৰ আছে যাৰ পৰা আপুনি মেথছ পঢ়ি আছে বা শিকি আছে, তেন্তে বাৰু ঠিক আছে। কিন্তু যোনে ইউটিউবৰ পৰা মেথছ পঢ়িম বুলি বা মেথছ শিকিম বুলি ভাবিছে, তেওঁলোকৰ কাৰণে এটা কথা ক'ব খুজিছোঁ যে আপোনালোকে ইউটিউব চেনেল বহুত আছে আজিকালি। ইউটিউবত বহুত ভাল ভাল টিচাৰ্ছ আছে আৰু বহুত ভাল ভাল চেনেল আছে। গতিকে আপোনালোকে যাৰ চেনেল আপোনালোকৰ ভাল লাগে, যাৰ আপোনালোকৰ মেথছৰ ক্লাছ কৰি যাৰ ভাল লাগে, যাৰ ভিডিঅ' চাই আপোনালোকে খুব সহজতে কনচেপ্টবোৰ বুজি পাব পাৰে, তেনেকুৱা এটা চেনেল আপোনালোকে চুজ কৰি লওক ফাৰ্ষ্টতে। সেইজন টিচাৰৰ পৰাই আপোনালোকে পাৰিলে গোটেই মেথছৰ কোৰ্চখিনি তেওঁৰ পৰাই কমপ্লিট কৰিব। নহ'লে কি হয়, বেলেগ বেলেগ টিচাৰৰ বেলেগ বেলেগ কিছুমান মেথড থাকে বা তেওঁলোক বুজোৱা ধৰণটো অলপ বেলেগ হ'ব পাৰে। গতিকে আপোনালোকে কনফিউজড হৈ যাব পাৰে পিছত। গতিকে আপোনালোকে এজন টিচাৰৰ পৰাই যদি আপোনালোকে গোটেই মেথছখিনি শিকি ল'ব পাৰে, তেন্তে হ'লে আপোনালোকৰ বেছি সুবিধা হ'ব। গতিকে ইউটিউব চেনেল হওক বা টিচাৰ হওক, আপোনালোকে আগত চুজ কৰি লওক যে আপোনালোকে কাৰ পৰা মেথছ শিকিব। চেনেলটো আপোনালোকৰ চুজ কৰাৰ পিছত তাৰপিছত আপোনালোকে বুকছ কি পঢ়িব বা ক'ৰ পৰা প্ৰেক্টিচ কৰিব। আপোনালোকৰ লগত কিবা বুকছ আছে নেকি? মই ভিডিঅ'টোৰ শেষত মই বুকছ দেখাম বাৰু, কিন্তু আপোনালোকে বুকছ ক'ৰ পৰা প্ৰেক্টিচ কৰিব আৰু আপোনালোকৰ লগত কি বুকছ আছে সেইখিনি আপোনালোকে লগত ৰাখিব। তাৰপিছত ডেইলি ৰুটিনত আপোনালোকে কি কৰিব, যে মেথছৰ কাৰণে এটা শ্লট বনাব যে এইখিনি টাইম মই মেথছক দিম, 2 ঘণ্টা হওক 3 ঘণ্টা হওক ডেইলি, কিন্তু ডেইলি বেচিছত কৰিব লাগিব। আৰু যাৰ মেথছত অলপ উইক হয় তেওঁলোকেতো ডেফিনেটলি ডেইলি 2 পৰা 3 ঘণ্টা দিবই লাগিব, ন' ডাউট। গতিকে ডেইলি আপোনালোকে এখন ৰুটিন বনাই লওক যে 2 ঘণ্টা বা 3 ঘণ্টাৰ মই এটা শ্লট বনাই ল'ম আৰু তাত ডেইলি মই মেথছ প্ৰেক্টিচ কৰিম। সেইটো হ'ল। তাৰপিছত নোটছ বনাব। নোটছ কেনেকৈ বনাব? A4 চাইজত আপোনালোকে নোটছ নবনাব বা লুজ পেপাৰত আপোনালোকে নোটছ নবনাব। এখন ডাঙৰ বহী কিনি লওক,
বহি এখন বনাই লওক তাৰ পিছত তাত আপোনালোকে নোটছ বনাব A4ত নোটছ বনালে কি হয় কেতিয়াবা A4 পেপাৰ বা লুজ পেপাৰত পেপাৰবোৰ ওলাই যাব পাৰে বা হেৰাই যাব পাৰে গতিকে A4ত নবনায়ে ভাল আপোনালোকে এখন ডাঙৰ এখন বহি বনাই লওক তাত আপোনালোকে নোটছ বনাওক আৰু সেই নোটছখিনি আপোনালোকে কি কৰিব ৰিভিজন দিব লাগিব ৰিপিটেটিভ ৰিভিজন দিব লাগিব প্ৰেক্টিচ কৰিব লাগিব আৰু শেষত আপোনালোকে মক টেষ্ট এপিয়াৰ হ'ব লাগিব আপোনালোকে মক টেষ্টটো দিব লাগিব এতিয়া ধৰক আপোনালোকৰ ফাৰ্ষ্ট এই তিনিটা ষ্টেপ হৈ গ'ল ধৰক টিচাৰ আপোনালোকে চুজ কৰিলে বা ইউটিউব চেনেল চুজ কৰিলে বুকছো আছে আপোনালোকৰ লগত এতিয়া ৰুটিনো বনাই ল'লে নেক্সট কি কৰিব ধৰক আজিৰ পৰা আপোনালোকে ক্লাছ ষ্টাৰ্ট কৰিব অৰ্থাৎ আপোনালোকৰ এতিয়া ইউটিউবৰ পৰা আপোনালোকে এটা এটাকৈ কনচেপ্ট ক্লিয়াৰ কৰিব বা ভিডিঅ' চাব ধৰি ল'লো আপোনালোকে আজি টাইম এণ্ড ৱৰ্ক পঢ়িব এতিয়া আপোনালোকে আজিৰ পৰা টাইম এণ্ড ৱৰ্ক ষ্টাৰ্ট কৰিব তেতিয়া আপোনালোকৰ যেতিয়া ইউটিউবত সাৰ্চ কৰিব টাইম এণ্ড ৱৰ্কৰে তিনিটামান ভিডিঅ' পাব পাৰে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড বা তিনিটা নহ'লেও দুটা ভিডিঅ' থাকিব পাৰে আৰু এটাৰ 2 আৱাৰ্ছকৈ হ'ব পাৰে মেক্সিমামত মই দেখিছোঁ 2 আৱাৰ্ছ 3 আৱাৰ্ছ এটা ক্লাছত লাগি যায় কাৰণ তেওঁলোকে তাত কনচেপ্টছখিনি ক্লিয়াৰ কৰে তাৰপিছত বহুতকেইটা এটা মেথডৰে বহুতকেইটা কুৱেশ্যন ছেম পেটাৰ্ণৰে বহুতকেইটা কুৱেশ্যন তেওঁলোকে প্ৰেক্টিছ কৰে গতিকে 2-3 ঘণ্টা এটা ক্লাছত লাগি যায় কিন্তু আপোনালোকে কি কৰিব এটা কনচেপ্টে ধৰক টাইম এণ্ড ৱৰ্কটোৱে গোটেইকেইটা ভিডিঅ' যদি তিনিটা আছে তিনিওটা ভিডিঅ' এদিনতে নাচাব আপোনালোকে এটা ভিডিঅ' চাওক যিটো 2 আৱাৰ্ছৰ ফাৰ্ষ্ট ভিডিঅ'টো আপোনালোকে চাওক চোৱাৰ পিছত কি কৰিব আপোনালোকে লগে লগে নোটছ বনাই যাওক লগে লগে আপোনালোকে নোটছ বনাই গ'ল ধৰক টিচাৰজনে আপোনালোকক কনচেপ্টটো পঢ়াই আছে কনচেপ্টটো পঢ়িলে বুজি পালে ভিডিঅ'টো পজ কৰক পজ কৰি সেইখিনি বস্তু নোট ডাউন কৰি লওক তাৰপিছত আকৌ প্লে কৰিলে আকৌ বুজিলে আকৌ নোট ডাউন কৰিলে তেনেকৈ আপোনালোকে ফাৰ্ষ্ট ক্লাছটো আপোনালোকৰ কমপ্লিট হ'ল কমপ্লিট হোৱাৰ পিছত কি কৰিব যেতিয়া ভিডিঅ'টো কমপ্লিট হ'ল শেষ হ'ল তাৰপিছত গোটেই টপিকছখিনি যিখিনি আজি আপোনালোকে বুজিলে বা কুৱেশ্যনছ কৰিলে সেইখিনি এবাৰ আকৌ নিজে পঢ়ি লওক পঢ়াৰ পিছত তাত কেইটামান কুৱেশ্যন আপোনালোকক কৰাব ছেম পেটাৰ্ণৰে সেই কুৱেশ্যনকেইটা আপোনালোকে নিজে কৰিব ট্ৰাই কৰক আপোনালোকে সেইকেইটা কুৱেশ্যনকে নিজে এবাৰ কৰিব পাৰিছেনে নাই ট্ৰাই কৰক কৰিলে তাৰপিছত কি হ'ব আপোনালোকে নেক্সট ডে যিটো ছেকেণ্ড ভিডিঅ'টো চাব ছেকেণ্ড ভিডিঅ'টো চোৱাৰ আগতে এই বস্তুখিনি যিখিনি কনচেপ্ট আপুনি আগদিনা পঢ়িছে সেইখিনি বস্তুৱে এবাৰ আকৌ ৰিভিজন দি লওক তাৰপিছতহে আপোনালোকে ছেকেণ্ড ক্লাছটোত যাব ছেকেণ্ড ৰিভিজন নিদিয়াকৈ কিন্তু আপোনালোকে ছেকেণ্ড ক্লাছটোত নাযাব আৰু ঠিক তেনেকৈ থাৰ্ড ক্লাছটোও কৰিব গতিকে আপোনালোকৰ কমপ্লিট যেতিয়া এই গোটেই ক্লাছটো হ'ল আৰু টাইম এণ্ড ৱৰ্কটো ছাপ'জ আপোনালোকৰ কমপ্লিট হৈ গ'ল কমপ্লিট হোৱাৰ পিছত আপোনালোকে তেতিয়া ইয়াতে যে মই বুক কৈছিলোঁ বুকখন চিলেক্ট কৰি ল'ব সেই বুকৰ পৰা এতিয়া টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যনছ ওলাওক কুৱেশ্যনছ ওলাই ট্ৰাই কৰক যে কৰিব পাৰিছোঁ নে নাই কিমান কম টাইমৰ ভিতৰত কৰিব পাৰিছোঁ যদি কিবা এইখিনি কনচেপ্ট যদি ক্লিয়াৰ হোৱা নাই তে আকৌ আপোনালোকে নোটছখিনি এবাৰ চাই লওক যিখিনি আপোনালোকে কনচেপ্ট লিখিছিলে আপোনাৰ কপিত তেনেকৈ নোটছখিনি এবাৰ আকৌ চাই লওক তাৰপিছত আকৌ প্ৰেক্টিছ কৰক তেনেকৈ টাইম এণ্ড ৱৰ্কৰ যিখিনি আপোনালোকে কুৱেশ্যনছ আপোনালোকৰ লগত যিখিনি আছে সেইখিনি কুৱেশ্যনছ নকৰাকৈ নেক্সট টপিকটোত আপোনালোকে কিন্তু নাযাব কাৰণ এইখিনি বস্তু ক্লিয়াৰ নোহোৱাতে যদি আপোনালোকে নেক্সট আৰু এটা কনচেপ্ট বুজিবলৈ যায় বা কৰিবলৈ যায় তেতিয়া কিন্তু আপোনালোকৰ গোটেই পাজল হৈ যাব আৰু বিশেষকৈ আপোনালোকৰ কিন্তু পিছত কনচেপ্টটো বেছি দিনলৈ আপোনালোকৰ মনত নাথাকিব গতিকে সেইকাৰণে আপোনালোকে যিমান পাৰে আগত এইটো টপিক আপোনালোকে এনাফ প্ৰেক্টিছ কৰি লওক তাৰপিছত আপোনালোকে নেক্সট ভিডিঅ'টোত যাব আৰু এটা বন্ধুসকল আৰু এটা কিছুমান দেখিছোঁ ইউটিউবত একচুৱেলি প্লে লিষ্ট থাকে কিছুমান প্লে লিষ্টত ৰেকৰ্ডেড ভিডিঅ'ছ থাকে গতিকে আপোনালোকে এনেকুৱা নকৰিব যে আগত 2-3টা কনচেপ্ট একেলগে গোটেই 4-5 ঘণ্টাৰ ভিডিঅ' চাই লৈছোঁ তাৰপিছত মই প্ৰেক্টিছ কৰিম বা নোটছ বনাম তেনেকুৱা নকৰিব তেনেকুৱা কৰিলে আপোনালোকৰ বৰ বেছি ইফেক্টিভ নহ'ব মনত নাথাকিব যোনে মেথছত বহুত ভাল বা আগৰ পৰাই প্ৰেক্টিছ কৰিছে তেওঁলোকৰ বাৰু বৰ বিশেষ প্ৰব্লেম নহ'ব
কিন্তু আপোনালোকৰ যদি মেথছত অকণমান প্ৰব্লেম হয় বা মেথছ কৰাত আপোনালোকৰ অসুবিধা হয় তেন্তে কিন্তু এটা কৈহে আপোনালোকৰ কনচেপ্ট ক্লিয়াৰ কৰিব। এতিয়া আহিছোঁ বন্ধুসকল নোটছত কি লিখিব। নোটছ যে বনাব আপোনালোকে তাত কি লিখিব। ফাৰ্ষ্টতে লিখিব লাগিব আপোনালোকে কিবা যদি বেছিক ফৰ্মুলা আছে সেইখিনি লিখিলে, বেছিক ট্ৰিক্স যদি আছে শ্বৰ্টকাট ট্ৰিক্স কিছুমান থাকে সেইখিনি আপোনালোকে লিখিব। তাৰপিছত শ্বৰ্টকাট কিছুমান মেথড থাকে সেইখিনি বস্তু লিখিলে, তাৰপিছত লিখিলে আপোনালোকে যিখিনি কুৱেশ্যনছ কৰাব, ক্লাছত যিখিনি কুৱেশ্যনছ কৰাব ডিফাৰেণ্ট পেটাৰ্ণৰ যিখিনি কুৱেশ্যনছ কৰাব সেইখিনি আপোনালোকে লিখিলে। এইখিনি বস্তু আপোনালোকে নিজৰ নোটছত লিখিব। আৰু নোটছ যেতিয়া বনাব, ছাপ'জ টাইম এণ্ড ৱৰ্কটোৱে ধৰিলোঁ, টাইম এণ্ড ৱৰ্কৰ নোটছ বনাওঁতে আপোনালোকৰ ধৰক 8খন পেজ লাগিছে। তাৰপিছত কি কৰক, আপোনালোকে 2খন বা 3খন পেজ এৰি দিয়ক। কিয় এৰি দিব? আপোনালোকে যেতিয়া প্ৰেক্টিছ কৰিব বা মক টেষ্ট কৰিব, মক টেষ্টত আপোনালোকে নতুন কুৱেশ্যনছ পাব পাৰে, নিউ কুৱেশ্যনছ আপোনালোকে পাব পাৰে মক টেষ্টত, যিটো আপোনালোকে ক্লাছত কৰা নাছিলে বা আগতে প্ৰেক্টিছ কৰা নাছিলে। সেই নিউ কুৱেশ্যনছখিনি আপোনালোকে এই যে 2খন 3খন পেজ মই ৰাখিব দিছোঁ তাত আপোনালোকে নোট ডাউন কৰি ৰাখিব। যিখিনি আপোনালোকে নিউ কুৱেশ্যনছ পাব সেইখিনি আপোনালোকে ইয়াতে নোট ডাউন কৰিব পাৰিব। কাৰণ পিছত যেতিয়া আপোনালোকে ৰিভিজন দিব তেতিয়া এইখিনি বস্তুৱে আপোনালোকক হেল্প কৰিব। নহ'লে নতুন কুৱেশ্যনছখিনি আপোনালোকৰ চিলড্ৰেনৰ কাৰণে নতুনেই হৈ থাকিব। গতিকে আপোনালোকৰ সেইখিনি যদি নোটছত আপোনালোকে ইনক্লুড কৰি লয় তেতিয়াহ'লে আপোনালোকৰ সেই নতুন কুৱেশ্যনছখিনিও আপোনালোকৰ আয়ত্তত আহি যাব। আৰু বন্ধুসকল যেতিয়া নোটছ বনাব আপোনালোকে নোটছটো এনেকুৱাকৈ নবনাব যে প্ৰপাৰ চেণ্টেন্স বা আপোনালোকৰ নিজৰ যেনেকৈ সুবিধা হয়, ধৰক কিবা শ্বৰ্টকাট ট্ৰিক, ধৰক পাৰপেণ্ডিকুলাৰটো মই ধৰি লৈছোঁ, পাৰপেণ্ডিকুলাৰ এনেকৈ লিখি লৈছে আপোনালোকে, বা পেৰেলেল এনেকৈ লিখি লৈছে, বা আপ ডাউন এনেকৈ, মুঠতে যেনেকৈ আপোনালোকৰ সুবিধা হয় কম টাইমৰ ভিতৰত নোট তেনেকৈ বনাব লাগে। যিমান কম টাইমৰ ভিতৰত আপোনালোকে নোটছ বনাব পাৰে সিমানেই আপোনালোকৰ সুবিধা হ'ব। একদম প্ৰপাৰ চেণ্টেন্স লিখিলে বা বুকছত যেনেকৈ আছে বা ভিডিঅ'ত আপোনালোকক বুজোৱাৰ কাৰণে প্ৰপাৰ চেণ্টেন্সত ধুনীয়াকৈ লিখিব পাৰে। সেইখিনিয়ে যদি আকৌ আপোনালোকে কপিত লিখিব ধৰে তেতিয়াহ'লে আকৌ এখন ডাঙৰ বুক হৈ যাব পাৰে বা ডাঙৰ এখন কপি হৈ যাব পাৰে। গতিকে সেনেকুৱা নকৰিব, আপোনালোকে নিজৰ যেনেকৈ ভাল নিজৰ লেংগুৱেজত লিখিব। যদি আপোনালোকে ইংলিছত প্ৰব্লেম আছে আৰু ক্লাছটো ইংলিছত কৰাই আছে, আপোনাৰ এছামিছত সুবিধা হয় তেন্তে আপুনি এছামিছত লিখি লওক, কোনো কথা নাই। জাষ্ট আপুনি বুজি পাব লাগে, কনচেপ্টখিনি ক্লিয়াৰ হ'ব লাগে। আৰু যদি আপোনালোকে বিচাৰে যি ফৰ্মুলাখিনি, আপোনালোকে ধৰক ফৰ্মুলাখিনিত আপোনাৰ প্ৰব্লেম আছে বা মনত নাথাকে, তেতিয়া কি কৰিব পাৰে, আপোনালোকে ফৰ্মুলাৰ কাৰণে এক্সট্ৰা ছেপাৰেট এখন কপি, সৰু এখন ছেপাৰেট কপি বনাব পাৰে, যাৰ কাৰণে আপোনালোকৰ পিছত বা ডেইলি যদি আপোনালোকে এই ফৰ্মুলাখিনি চাই থাকে ৰিপিটেটিভলি তেতিয়া আপোনালোকৰ বস্তুখিনি মনত থাকি যাব। গতিকে এইখিনিয়ে নোটছ মেকিঙত এইখিনিয়ে আপোনালোকে গুৰুত্ব দিব লাগে। আৰু এটা কথা বন্ধুসকল, ধৰক এইটো মই এক্সাম্পল হিচাপে লৈছোঁ যিহেতু এইটোৰ কথাই কওঁ। টাইম এণ্ড ৱৰ্কৰ এজন টিচাৰৰ পৰা আপোনালোকে বুজি পালে, ভালকৈ চালে, এই টপিকটো আকৌ বেলেগ এজন টিচাৰৰ পৰা পঢ়িবলৈ নাযাব। তেতিয়া কি হ'ব, তেওঁৰ পঢ়োৱা ষ্টাইল বেলেগ হ'ব পাৰে, তেওঁৰ ট্ৰিক বা তেওঁৰ বেলেগ মেথডত বুজাব পাৰে। তেতিয়া কি হ'ব, আপোনালোকৰ আগৰ যিজন টিচাৰৰ পৰা পঢ়িছিলে সেইখিনিয়ে বা নতুন টিচাৰখিনি গোটেইখিনি মিক্স হৈ কিন্তু আপোনালোকৰ পাজেল হ'ব পাৰে। গতিকে এজন টিচাৰৰ পৰাই পঢ়িব, মই আগতেও কৈছোঁ এইখিনি কথা। নোটছ মেকিঙত এইখিনি কথাই আপোনালোকে গুৰুত্ব দিব। আৰু মই ক'লোৱে মক টেষ্টত নতুন কুৱেশ্যনছখিনি আপোনালোকে নোট ডাউন কৰি ৰাখিব। আৰু ডেইলি বেচিছত প্ৰেক্টিছ কৰিলে মই ভাবোঁ নোটছ মেকিঙত বা মেথছৰ আপোনালোকৰ একো মানে উইক পইণ্ট নাথাকিব। মেথছ আপোনালোকৰ পিছলৈ ভাল লগা ছাবজেক্ট এটা হৈ যাব পাৰে। বন্ধুসকল এতিয়া আহিছোঁ ৰিভিজনত। ৰিভিজন কেনেকৈ দিব? ৰিভিজন মই ক'লোৱে যে ফাৰ্ষ্ট এটা ভিডিঅ' আপোনালোকে চালে, কনচেপ্টটো বুজিলে, এতিয়া নেক্সট ভিডিঅ' যোৱাৰ আগত এই বস্তুখিনি গোটেই ৰিভিজন দিব। থাৰ্ড ক্লাছত যোৱাৰ আগতে ছেকেণ্ড ক্লাছৰ টপিকছখিনি ৰিভিজন দিব।
তাৰ পিছত থাৰ্ড ক্লাছ গোটেই ক্লাছ কেইটা আপোনালোকৰ কমপ্লিট হ'ল হোৱাৰ পিছত এতিয়া গোটেই আপোনালোকে টাইম এণ্ড ৱৰ্ক গোটেই চেপ্টাৰ যিখিনি আছে সেইখিনি ৰিভিজন দিয়ক ঠিক আছে ৰিভিজন দিলে তাৰপিছত প্ৰেক্টিছ কৰিলে এতিয়া ধৰক নেক্সট চেপ্টাৰত মই ধৰি লৈছোঁ এজৰ প্ৰব্লেম কৰিব এতিয়া এজৰ প্ৰব্লেম কৰিলে সেম ইয়াতেও ফলো কৰিলে ফাৰ্ষ্ট ভিডিঅ' সেকেন্ড ভিডিঅ' হৈ গ'ল এতিয়া এই দুটা মেথছৰ এজৰো আপোনালোকে এনাফ প্ৰেক্টিছ কৰিলে এতিয়া কি হ'ল দুটা আপোনালোকৰ কনসেপ্ট ক্লিয়াৰ হ'ল টাইম এণ্ড ৱৰ্কৰো হ'ল এজৰো হ'ল এতিয়া টাইম এণ্ড ৱৰ্ক আৰু এজ দুয়োটাই এইবাৰ ৰিভাইজ দিয়ক এদিনাখন টাইম এণ্ড ৱৰ্ক দিলে তাৰে কেইটামান মেথছ কৰিলে নেক্সট দিনা এজ কৰি তাৰ কেইটামান প্ৰব্লেম কৰিলে তাৰ পিছতহে থাৰ্ড টপিকটোত যাব তাৰ আগত কিন্তু থাৰ্ড টপিক নকৰিব এনেকে যদি আপোনালোকে ৰিভিজন কৰে তেতিয়াহ'লে মেথছ আপোনালোকৰ বহুত প্ৰেক্টিছ হৈ যাব যেতিয়া ৰিপিটেটিভলি আপোনালোকে কনচেপ্টবিলাক চাই থাকিব কৰি থাকিব প্ৰেক্টিছ কৰি থাকিব তেতিয়াহ'লে আপোনালোকৰ কিন্তু বস্তুখিনি ইজি লাগিব বা আপোনালোকে খুব সোনকালে পাহৰি নাযায় আৰু নোটখিনি বনাওঁতে আপোনালোকে অলপ নিট এণ্ড ক্লিন কে বনাব যাতে এক্সামৰ আগদিনা আপোনালোকে অলপ বুজি পোৱাত সুবিধা হয় জল্দি আপোনালোকে বস্তুখিনি ৰিভাইজ কৰিব পাৰে কাৰণ এক্সামৰ আগৰ দিনা বহুত টপিকছ থাকে মেথছো চাব লাগে ৰিজনিং চাব লাগে ইংলিছ চাব লাগে জিকে চাব লাগে গোটেইখিনি খুব কম টাইমৰ ভিতৰত ৰিভিজন কৰিব লাগে গতিকে যদি নিট এণ্ড ক্লিন থাকে তেতিয়াহ'লে আপোনালোকৰ ৰিভিজন দিয়াত সুবিধা হয় জল্দি আপোনালোকে ৰিভিজন দিব পাৰে গতিকে এইখিনি আছিলে আপোনালোকৰ নোট মেকিং আৰু ৰিভিজনৰ ওপৰত মই ভাবোঁ এইখিনি যদি আপোনালোকে কৰে তেতিয়া মেথছত আপোনালোকৰ বৰ বেছি প্ৰব্লেম নহ'ব আপোনালোকৰ ভাল এটা স্ক'ৰ আহিব মেথছত কাৰণ মই ADRE কথা যদি কওঁ তাত টোটেল মেথছ আৰু ৰিজনিং মিলি 30টা কুৱেশ্যনছ আহিছিলে লাষ্ট ইয়াৰ গ্ৰেড 3 মই যদি গ্ৰেজুৱেট লেভেলৰ পেপাৰখনৰ কথা কওঁ গতিকে আপোনালোকৰ এইখিনি মাৰ্কছ যদি আপোনালোকে 30ৰ ভিতৰত 28-29 পায় তেতিয়া আপোনালোকৰ বহুত ভাল এটা স্ক'ৰ আহি যাব আৰু আপোনালোকৰ চিলেকশ্যনৰ চান্সেছ বাঢ়ি যাব গতিকে বন্ধুসকল এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টোত যদি ইয়াৰ পিছতো কিবা আপোনালোকৰ মানে মনত যদি কুৱেশ্যন ৰৈ গৈছে তে মোক কমেণ্ট বক্সত সুধিব আৰু মোৰো যদি ইয়াৰ ভিতৰত কিবা ক'ব লগা থাকি গ'ল মই কমেণ্টত সেইখিনি বস্তু মেনশ্যন কৰি দিম গতিকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আহি থকা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাব পাৰে থেংক ইউ